নমস্কাৰ দৰ্শকসকল, মই মামনে আকৌ এবাৰ মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। নিশ্চয় আমাৰো ভালেই। আৰু বহুত দিনৰ মূৰত এটা ৰেচিপি ভিডিঅ' লৈ আজি আহিছোঁ আপোনালোকৰ ওচৰলৈ। আশা কৰোঁ নিশ্চয় ভাল পাব। বহুত কেইটা দিন হ'ল মই ব্লগে দি আছিলোঁ আৰু তাকো কণ্টিনিউ দিব পৰা নাছিলোঁ। কৈছোঁ অকণমান মই ব্যস্ত হৈ আছোঁ, গতিকে ভিডিঅ'বোৰো ৰেগুলাৰ দিব পৰা নাই। আৰু ৰেচিপি মানে কি হয়, বনোৱা যায় যদিও মোৰ ভিডিঅ' শ্বুট কৰি থোৱা নহয়, এনেকুৱা হয়, সেইকাৰণে দিয়া হোৱা নাই। কাচকল বা পোৰা কল, আপোনালোকে সকলোৱে জানে কাচকলৰ উপকাৰিতাৰ বিষয়ে, দেহৰ কাৰণে আমাৰ কিমান ভাল। আৰু তিলো এনেকুৱা এটা বস্তু যিটো আমাৰ দেহৰ বিভিন্ন সমস্যা সমাধানৰ কাৰণে তিলৰ প্ৰয়োজন হয়। গতিকে এই কাচকল আৰু তিলেৰে মই এটা ৰেচিপি বনাইছোঁ, এটা ডিছ বনাইছোঁ, সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। গতিকে শেষলৈকে চাই থাকিব আৰু ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যদি আপোনালোক মোৰ চেনেলত নতুনকৈ আহিছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। মোৰ ফেচবুক পেজ MTH by বিউটি দাস আৰু ইনষ্টাগ্ৰাম Mamon24 আৰু Mamon's Thoughts and Hobbies, এবাৰ ভিজিট কৰিব প্লিজ। চ' আহক দেৰি নকৰোঁ, আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰোঁ। মোৰ বেক চাইডে দেখি আছিলে নহয়, এইটো চাওক, ভালকৈ দেখাই দিলোঁ। এইটো আমাৰ নতুন ফ্ৰিজ ল'লোঁ, আগৰটোতকৈ অলপমান ডাঙৰ। আৰু আগৰটো অলপ ঠাণ্ডাটো কমি যোৱাৰ কাৰণে নতুন এটাই লৈ ল'লোঁ। আৰু এইটো LGৰ হয়। এয়া চাওক, এইটো নিউ মডেলৰ 23 মডেল হয়। আৰু এয়া যিমানেই ডাঙৰ নহওক, ঘূৰি পকি একেই বস্তু থ'বলৈ জেগা নোহোৱা নিচিনা। আৰু ফ্ৰিজাৰটো যথেষ্ট ডাঙৰ, কনভাৰ্টেবল মোড, গতিকে চিন্তা নাই। আৰু এতিয়া এয়া কাচকল লৈছোঁ মই 5টা। আপোনালোকে নিজৰ জোখমতে ল'ব, একদম ফ্ৰেছ কাচকলকেইটা, খুব ধুনীয়া। প্ৰথমে মই কাচকলকেইটাৰ ভালকৈ বাকলি গুচাই ল'ম। আৰু এয়া তিল তিয়াই থৈছিলোঁ 3 চামুচমান, আপোনালোকে জোখ অনুসৰি ল'ব। এইখিনিও পেষ্ট বনাই ল'ম। কাচকলৰ বাকলিখিনি গুচাই কাটি লওঁ আগতে। আৰু এয়া চাওক, মই এনেকৈ দীঘল দীঘলকৈ কাটিছোঁ, আপোনালোকে নিজৰ জোখমতে কাটিব, কিন্তু বেছি সৰু নকৰিব, কাৰণ ইমান ছফ্ট হয় কাচকলটো, পটককৈ গুড়া উঠি যায়। আৰু এতিয়া মিক্সিত এইখিনি পেষ্ট বনাই ল'ম। তাৰ কাৰণে ইয়াতে দিলোঁ কেঁচা জলকীয়া আৰু আদা দিছোঁ। মই ইয়াতে নহৰু নিদিওঁ, একেবাৰে নহৰু পিঁয়াজ নোহোৱাকৈ মই বনাম, গতিকে সেইকাৰণে নহৰু দিয়া নাই। আৰু এইখিনি এয়া পেষ্ট বনাই ৰাখি থ'লোঁ এয়া মই। আৰু ইফালে মই এয়া গেছত কেৰাহী উঠালোঁ আৰু তাতে দিছোঁ এয়া মিঠাতেল। তেলখিনি গৰম হোৱাত তাতে দিলোঁ শুকান জলকীয়া আৰু গোটা জিৰা ফোৰণ, এখিলা তেজপাত ফালি দিলোঁ। আৰু তাতে মই কাটি লোৱা কাচকলখিনি দি এতিয়া অকণমান সময় ভাজিম। জুইটো কম কৰিয়ে লৈ ভাজি থাকিম। কাচকলত যথেষ্ট পৰিমাণে পটেছিয়াম, মেগনেছিয়াম থাকে, ফাইবাৰ থাকে, গতিকে কলেষ্ট্ৰৰেল বা ডায়েবেটিছ ৰোগৰ কাৰণে যথেষ্ট ভাল। ইয়াৰ উপৰিও আমাৰ পেটৰ অসুখৰ কাৰণে খুব ভাল কাচকল। ইয়াতে জোখ অনুসৰি হালধি দিলোঁ, জিৰা পাউডাৰ দিলোঁ আৰু নিমখো দিলোঁ সোৱাদ অনুসৰি। দি পুনৰ এনেকৈ অকণমান সময় ভাজি আছোঁ। ইয়াত চাওক, এনেকৈ শুকানকৈ ভাজি খায়ো বহুত ভাল লাগে, কিন্তু মই আজি অকণমান বেলেগকৈ বনাম। ইয়াত চাওক, এনেকৈ ভাজিলোঁ। তেল বহুত বেছি দিয়া নাই, তেলৰ পৰিমাণটো মই কম কৰিয়ে দিছোঁ। আৰু এতিয়া মই পেষ্ট বনাই থোৱা সেই তিলখিনি ইয়াতে দি দিছোঁ। আৰু সেই বাতিটোত অকণমান পানী দি সেইখিনিও দি দিম। আগতে তিলখিনি দি এনেকৈ কম জুইতে ভাজি আছোঁ। ইয়াত চাওক, আৰু কাচকলৰ অভাৱটো নহয়েই, আমাৰ সকলোৰে ঘৰত থাকেই, প্ৰায়বোৰৰ ঘৰতেই থাকে কাচকল, গতিকে চিন্তা নাই। পানী মই অকণমান দিছোঁ। যদি আপোনালোকে অলপ জোল কৰি খাব বিচাৰে, তেতিয়াহ'লে পানীৰ পৰিমাণটো বঢ়াই দিব। আৰু মই অকণমান কমকৈয়ে দিছোঁ, অলপ শুকানকৈ বনাম মই, সেইকাৰণে। ইয়াত চাওক, বেছি সময় নালাগে বনাওঁতে, কাৰণ কাচকলটো খুব বেছি কোমল হয়, গতিকে খুব সোনকালে সিজি যায়। তথাপিও মই 10 মিনিটমান সময় এনেকৈ ঢাকনি মাৰি সিজিবলৈ দিম। এয়া খুলিলোঁ চাওক, 10 মিনিটৰ পাছত। মোৰ গেছ টেবুলৰ ওপৰত একদম ৰ'দটো ধুনীয়াকৈ পৰে, দেখিছেনে? কেৰাহীতে পৰিছে ৰ'দ, সেইকাৰণে ৰংটো অকণমান বেলেগ দেখিছে বাৰু। কিন্তু কোৱা শুনো যে পাকঘৰত মানে ৰ'দ পৰা পাকঘৰ হ'লে ভাল, গতিকে মনটো ভালো লাগে সেইকাৰণে। আৰু আচল ৰং এইটো চাওক, মই বউলত ওলাই দেখালোঁ। আৰু এনেকৈ শুকানকৈ বনাই গৰম ভাতৰ লগত সানি খাই খুব বেছি টেষ্টি লাগে। আপোনালোকে ইচ্ছা কৰিলে জোল কৰিও বনাব পাৰে। আৰু যদি এনেকৈ খোৱা নাই, এবাৰ বনাই খাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। লগতে ভিডিঅ'টোত লাইক শ্বেয়াৰ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ এনেধৰণৰ ইজি কিন্তু টেষ্টি আৰু হেল্ডি ৰেচিপিলৈ মই আকৌ আহিম। থেংক ইউ।